আধ্যাত্মিক জ্ঞান আমাক কিয় প্ৰয়োজন হয় আৰু আধ্যাত্মিক জ্ঞান আমি কেনেদৰে পাব পাৰোঁ? Why do we need spiritual knowledge and how can we get spiritual knowledge? আনৰ ওপৰত আমি প্ৰভাৱ বিস্তাৰ কৰিবলৈ নহয়, বৰঞ্চ আমাৰ ওপৰত আনৰ প্ৰভাৱ নোহোৱা কৰিবলৈহে আধ্যাত্মিক জ্ঞানৰ প্ৰয়োজন হয়। Spiritual knowledge is needed not to exert influence over others, but to prevent others from influencing us. মৃত্যুৰ পিছত স্বৰ্গ পাবলৈ নহয়, বৰঞ্চ এই পৃথিৱীখনতে স্বৰ্গ নিৰ্মাণ কৰিবলৈহে আধ্যাত্মিক জ্ঞানৰ প্ৰয়োজন হয়। Spiritual knowledge is not needed to get heaven after death, but to build heaven on this earth. নতুনকৈ অথবা অতিৰিক্ত ধন সম্পত্তি পদ প্ৰতিষ্ঠা অৰ্জন কৰিবলৈ নহয়, বৰঞ্চ যিখিনি বৰ্তমান আছে আৰু যিখিনি ভৱিষ্যতৰ সময়ত থাকিব তাক অৰ্থ দিবলৈহে আধ্যাত্মিক জ্ঞানৰ প্ৰয়োজন হয়। Spiritual knowledge is needed not to acquire new or additional wealth or position, but to give meaning to what is now and what will be in the future. যিজন সৎ নহয়, যিজনে আনক হিংসা কৰে, যিজনে নিজৰ কাম ভালদৰে নকৰে, যিমানে চেষ্টা কৰিলেও তেওঁ কেতিয়াও আধ্যাত্মিক জ্ঞান লাভ কৰিবলৈ সক্ষম নহয়। He who is dishonest, who is jealous of others, who does not do his work well, will never attain spiritual knowledge, no matter how hard he tries. আনক জ্ঞান দিবলৈ অথবা আনক সলনি কৰিবলৈ নহয়, বৰঞ্চ নিজকে সলনি কৰিবলৈ, নিজকে ৰূপান্তৰ কৰিবলৈ, নিজৰ অন্তৰৰ মৌনতাক উপলব্ধি কৰিবলৈহে আধ্যাত্মিক জ্ঞানৰ প্ৰয়োজন হয়। Not to give knowledge to others or to change others. Rather, spiritual knowledge is needed to change oneself, to transform oneself, to realize the silence of one's inner self. আধ্যাত্মিক জ্ঞানৰ দ্বাৰা আমাৰ জীৱন আৰু মৃত্যু সাৰ্থক হয়, বৰঞ্চ ধন সম্পত্তি আৰু পদ প্ৰতিষ্ঠাই আমাৰ জীৱন আৰু মৃত্যুক সাৰ্থক কৰিব নোৱাৰে। তাৰ বিপৰীতে আমাৰ অহংকাৰকহে সাৰ্থক কৰে। Spiritual knowledge makes our life and death meaningful. Instead, wealth and position do not make our life and death meaningful, but only our pride. ধন সম্পত্তি অথবা পদ প্ৰতিষ্ঠা অৰ্জন কৰিবৰ বাবে মানুহে অনেক পথ অৱলম্বন কৰিব পাৰে, বৰঞ্চ আধ্যাত্মিক জ্ঞান অৰ্জন কৰিবলৈ এটাই পথ আছে আৰু সেয়া হ'ল ধ্যান, অৰ্থাৎ বহিৰ্যাত্ৰাক অন্ত কৰি অন্তৰ্যাত্ৰাৰ আৰম্ভ। There are many ways in which people can acquire wealth or position. Instead, there is only one way to attain spiritual knowledge, and that is meditation, the end of the outer journey and the beginning of the inner journey. জীৱনত যুদ্ধ কৰিবলৈ নহয়, বৰঞ্চ জীৱনক উদযাপন কৰিবলৈহে আধ্যাত্মিক জ্ঞানৰ প্ৰয়োজন হয়। Spiritual knowledge is needed not to fight in life, but to celebrate it. যিজনে নিজৰ ভুলক স্বীকাৰ কৰে, নিজৰ ভুলৰ পৰা শিকে, যিজনে থমকি নৰয়, তেওঁক আধ্যাত্মিক জ্ঞান লাভ কৰিবলৈ বেছি দিনৰ প্ৰয়োজন নহয়। He who admits his mistakes learns from his mistakes. Who does not pause, he does not need long time to gain spiritual knowledge. কৰ্মৰ পৰা মুক্তি পাবলৈ নহয়, বৰঞ্চ কৰ্মত নিপুণ হ'বলৈহে আধ্যাত্মিক জ্ঞানৰ প্ৰয়োজন হয়। Not to get rid of karma. Instead, spiritual knowledge is needed to become skilled in karma. বাসনা হ'ল ব্যাধি, বাসনা হ'ল ৰোগ, যাৰ দ্বাৰা আমি জন্ম জন্মান্তৰ পীড়িত হৈ থাকিবলগীয়া হয়। সেই বাসনাক বিস্তাৰ দিবলৈ নহয়, সেই বাসনাৰূপী ব্যাধিৰ পৰা বিমুক্ত হ'বলৈহে আধ্যাত্মিক জ্ঞানৰ প্ৰয়োজন হয়। Desire is a disease, desire is a sickness that we suffer from birth to birth, not to expand that desire. Therefore, it is necessary to take spiritual knowledge to get rid of the disease of desire. গোটেই জগতখনক জানিবলৈ অথবা বুজিবলৈ নহয়, বৰঞ্চ নিজকে জানিবলৈ আৰু বুজিবলৈহে আধ্যাত্মিক জ্ঞানৰ প্ৰয়োজন হয়।
not to know or understand the whole world. Instead, spiritual knowledge is needed to know and understand oneself. আধ্যাত্মিক জ্ঞান লাভ কৰিবলৈ অনেক শাস্ত্ৰ অধ্যয়ন কৰিবলৈ প্ৰয়োজন নাই। ঘৰৰ পৰা বহুত দূৰলৈ গৈ তপস্যা কৰিবলৈও প্ৰয়োজন নাই। মাত্ৰ প্ৰয়োজন জীৱনে যি শিকাবলৈ বিচাৰে তাক শিকিবলৈ যত্নপৰ হোৱাটো, জীৱনে যি বুজাবলৈ বিচাৰে তাক বুজিবলৈ যত্নপৰ হোৱাটো। It is not necessary to study many scriptures nor to go far away from home to perform penance to gain spiritual knowledge. All you need is to be careful to learn what life wants to teach, to be careful to understand what life wants to explain. পৰমাত্মাক নাম অথবা ৰূপৰ দ্বাৰা বান্ধিবলৈ নহয়, বৰঞ্চ পৰমাত্মাক সকলো নাম আৰু ৰূপৰ পৰা মুক্ত কৰিবলৈহে আধ্যাত্মিক জ্ঞানৰ প্ৰয়োজন হয়। Not to bind the supreme soul by name or form. Rather, spiritual knowledge is needed to liberate the supreme from all names and forms. সংসাৰ ত্যাগ কৰি হিমালয়লৈ যাবলৈ নহয়, বৰঞ্চ সংসাৰত থাকিও সমৰ্পিত হ'বলৈহে আধ্যাত্মিক জ্ঞানৰ প্ৰয়োজন হয়। Not to leave the world and go to the Himalayas. Instead, spiritual knowledge is needed to be devoted while living in the world. বন্ধুসকল, মই জনাৰ পৰা, মই শুনাৰ পৰা, মোৰ অনুভৱৰ পৰা আজিলৈ ইমানখিনিয়ে ক'লোঁ। আশা কৰিছোঁ আপোনালোকে বুজিবলৈ চেষ্টা কৰিব। বিষয়বস্তুৰ সম্পৰ্কত মনত যদি কিবা প্ৰশ্নৰ উদয় হয় আপোনালোকে কমেণ্ট বক্সত জনাব। মই যেনেদৰে যিখিনি পাৰোঁ বুজাবলৈ চেষ্টা কৰিম। ভিডিঅ' চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ।